শুনা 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 সভাসদ গান ঐ আমি সবে কৰো নমস্কাৰ বনবাসে আছে পাণ্ডৱ দ্ৰৌপদী সহিতে অঘটন ঘটে দিন নীল পদ্মৰ বতাহে আনিলা গন দক্ষিণ দিশৰ পৰা ফুলৰ গোন্ধে দ্ৰৌপদী আত্মহাৰা ফুল এয়া আছা কোন ঠাই এই ফুল পাবলৈ মোৰ অবৰমান এই ফুল পাবলৈ মোৰ অবৰমান স্বামী মোৰ ধৰিছো চৰণতে মই হে ফুলৰ সুবাসে আকুল হিয়া কৰো স্বামী নিবেদন তাক আনি দিয়া স্বামী মোক তাক লৈ জোৰাও
ধৰ্মৰ নন্দন কুবেৰৰ ফুল বুলি কহে গণে কুবেৰৰ ফুল বুলি কহে গণে গন্ধমাদন পৰ্বতত এক সৰোবৰে গন্ধমাদন পৰ্বতত এক সৰোবৰে নীল ৰঙৰ বিৰল পদ্ম ফুলি আছে তাতে নীল ৰঙৰ বিৰল পদ্ম ফুলি আছে তাতে ফুল আনিবা কভিম যাবলৈ ওলাইলা ফুল আনিবা কভিম যাবলৈ ওলাইলা ফুল আনিবা কভিম যাবলৈ ওলাইলা ধৰ্মৰাজা ভীম হেন কহিবে লাগিলা ধৰ্মৰাজা ভীম হেন কহিবে লাগিলা ভীম হেন দাদা তুমি অচিন্তা নকৰিবা পদ্মলৈ আহিম মই লক্ষ্য কৰিয়া পদ্মলৈ আহিম মই লক্ষ্য কৰিয়া আহি বুলি ভীম হেন ৰৈ নাথাকিলা প্ৰণাম কৰি এখনে চলিলা যুধিষ্ঠিৰক প্ৰণাম কৰি এখনে চলিলা ভীম হেন চলে চলে পদ্ময়ানী বাৰে অ যুধিষ্ঠিৰক প্ৰণাম কৰি দেখি ভীম হেনৰ আনন্দিত বুকতে জিভাৰ পানী পৰে গণে বুকতে জিভাৰ পানী পৰে গণে
ভীমে মনে মনে ভাবে কি ভাবে এ মজা মজা আজি মোর বহুত মজা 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 আজি মোর বহুত মজা কোনো নাই কল বাগানত ময়ে হম ৰজা কোনো নাই কল বাগানত ময়ে হম ৰজা অয় একো নাচাই ভীম হেনে কল খাব ধৰে একো নাচাই ভীম হেনে কল খাব ধৰে মকো মকো কৰি কল গোটাই গোটাই গিলে মকো মকো কৰি কল গোটাই গোটাই গিলে উদৰ পুৰাই পকা কল খাই ভীম হেনে তাৰ পিছত কদলি বল্লণ্ড ভণ্ড কৰে তাৰ পিছত কদলি বল্লণ্ড ভণ্ড কৰে কদলি বল্লণ্ড ভণ্ড কৰা দেখি তাত থকা ৰখীয়া বান্দৰগণে মনে মনে ভাবে কি ভাবে আইয়ো মাই কিহে পাই কল বাগানত কেহু মাই ও বান্দৰগণে ভাবে মানে ও ভীমৰ কাণ্ডত সকলোৱে মানিলে বিস্ময় হব কল গছ ভাগে গছা গছা ও বুজিলো এই বেতাক অম্বসুনা অহি বুলি বান্দৰ সেনা হবে সাজু হৈলা এই বুলি বান্দৰ সেনা হবে সাজু হৈলা এই বুলি বান্দৰ সেনা হবে সাজু হৈলা ভীমক খেদু বুলি হবে ভয়মতি মাৰিলা ভীমক খেদু বুলি হবে ভয়মতি মাৰিলা ও ভাই মাৰিবি এ কটুই শিলগুটি মাৰে কটুই গছৰ ঠাৰি তথাপিতো ভীম হেনে আছে কল ভাঙি তথাপিতো ভীম হেনে আছে কল ভাঙি অয় উপায়হীন হৈ পাছে যত বান্দৰগণ উপায়হীন হৈ পাছে যত বান্দৰগণ এক স্থানে মিলি হবে কৰে আলোচনা এক স্থানে মিলি হবে কৰে আলোচনা তাৰ পিছত বান্দৰগণ ও গছত উঠিলা চৌ চৌ কৈ ভীমৰ মূৰত পেচাল কৰি দিলা চৌ চৌ কৈ ভীমৰ মূৰত পেচাল কৰি দিলা ও কাণ্ড দেখি বৃকুদৰ ক্ৰোধত জ্বলিলা কাণ্ড দেখি বৃকুদৰ ক্ৰোধত জ্বলিলা এক বিষ ভীম হেনে উভালিয়া লৈলা এক বিষ ভীম হেনে উভালিয়া লৈলা কঁকালত পেচ মাৰি ভীম মহাবাহুবলী কিছু সময় আছে ও যধম বান্দৰ জাতি অনাই একো জ্ঞান বুদ্ধি নিচিনি কৰি সধে মালি কঁকালত পেচ মাৰে ভীম মহাবাহুবলী ও কিছু সময় আছে ও ভগৱানৰ জাতি নাই একো জ্ঞান বুদ্ধি ও নিচিনি কৰি সধে মালি এহি বুলি ভীম খানা বিষ উঘালি লালাই ধুমধাম কোবাই বেলা গিলা উপায় বান্দৰগণে অ হৰিক চিন্তে মনে মনে বান্দৰগণ পলাই বেলা গিলা কঁকালত পেচ মাৰে ভীম মহাবাহুবলী ও কিছু সময় আছে ও অধম বান্দৰ জাতি নাই একো জ্ঞান বুদ্ধি নিচিনি কৰি সধে মালি এ কটুৰ ভাঙিল হাত কটুৰ ভাঙে ভৰি
হব কথা হলো কহিলা বিবরে এই হব কথা হলো কহিলা বিবরে ত্ৰেতা যুগৰ ৰাম ভক্ত হনুমান এই কদলী বনতে চাৰি যুগে অমৰ হৈ আছিল ভীমৰ আগমনৰ কথা জানি মহাযোগী হনুমানে এই বনতে মায়া পাতে বীৰ হনুই বনাৰ ভিতৰে মায়াৰ বলে হৈলা এক অচলা বান্দৰ অচলা বান্দৰ মায়া পাতে বীৰ হনুই বনাৰ ভিতৰে মায়াৰ বলে হৈলা এক অচলা বান্দৰ অচলা বান্দৰ অজৰা জীৰ্ণ দেহা গোট পিত্ত কলে বৰ লৰিব নোৱাৰে হনুই নহে পৰাণ আৰু বহি থাকিল হনুমান পন্থৰ কাষ নেজডাল পাৰি থৈলা পন্থৰ ওপৰা নেজডাল পাৰি থৈলা পন্থৰ ওপৰা অকটৈখনে ভীমহেন পাইলাহে সি ঠাই কটৈখনে ভীমহেন পাইলাহে সি ঠাই বান্দৰে ক বহি আছে যোৱাৰ পথ নাই বান্দৰে ক বহি আছে যোৱাৰ পথ নাই অ হনুমানক চাই অ ভীমহেনৰাই পথ এৰি দিয়া বুলি বাৰে বাৰে কয় হনুমানক চাই হনুমানক চাই অ ভীমহেনৰাই পথ এৰি দিয়া বুলি বাৰে বাৰে কয় হনুমানক চাই অ ভীমৰ কথা হনুমানে কাণে নকৰয় হনুমানক চাই মই এক মনে বহি থকা টোপনি ভাও লয় হনুমানক চাই অ ভীমহেনৰাই পথ এৰি দিয়া বুলি বাৰে বাৰে কয় হনুমানক চাই অ কাণ্ড দেখি ভীমহেনৰ ক্ৰোধই উপজিলা কাণ্ড দেখি ভীমহেনৰ ক্ৰোধই উপজিলা কাণ্ড দেখি ভীমহেনৰ ক্ৰোধই উপজিলা হনুমানক চাই পাছে কহিবে লাগিলা হনুমানক চাই পাছে কহিবে লাগিলা এই ৰাধম নীলাজ শুনা নাই পথ এৰি দিবলৈ মই কৰিছো কাতৰ পাণ্ডুৰ পুত্ৰ ভীম মোক জানে সৰ্বজন মোৰ সমবীৰ নাই এই ত্ৰিভুৱন অতি শীঘ্ৰ কৰি পথ